गुवाहाटी के काहलीपाड़ा स्थित सर्व शिक्षा कार्यालय के सामने आज सैकड़ों टेट शिक्षक जोरदार प्रदर्शन करने पहुंचे हैं। टेट शिक्षक यहां अपनी नौकरी नियमित करने और बकाया वेतन जारी करने की मांग कर रहे हैं। जानकारी के अनुसार प्रदर्शनरत टेट शिक्षक बोनस समेत अन्य सुविधाओं की मांग में आज दिन भर सर्व शिक्षा कार्यालय का घेराव करने पहुंचे थे। दूसरी ओर मौके पर पहुंची पुलिस इन सभी प्रदर्शनरत शिक्षकों को बसों में भरकर वहां से ले गई। इसे लेकर स्थिति और भी तनावपूर्ण हो गई है। नियमकरण करिम बुली प्रतिश्रुति दियो प्रतिश्रुति रक्षा करा नाय आमी आमार अहोमर विभिन्न अঞ্চলৰ পৰা আজি বিভিন্ন ৰাজ্য জিলাৰ পৰা 40 জন শিক্ষক আহিছে কিন্তু আৰক্ষী প্ৰকাখনে বাধা দিছে বাধা দি তেওঁলোক আহিবলৈ দিয়া নাই। সৰ্বশিক্ষা ঘেৰাও কাৰ্যসূচী সফল কৰি তুলিবলৈ দিয়া নাই কিন্তু আমি ক্ষান্ত নহওঁ। আমাৰ এই আন্দোলন কাৰ্যসূচী চলিব, আমাক এই ন্যায় লাগিবই। আমাক আজি সৰ্বশিক্ষাত ঠিকাভিত্তিক হিচাপে ৰাখিও প্ৰায় নিয়মীয়াকৰণ বুলি আভুৱা ভাৰি আমাৰ শিক্ষকসকলক বঞ্চনা কৰিছে। গতিকে এই বঞ্চনা আমি সহ্য নকৰোঁ। আমাক চৰকাৰে ন্যায় প্ৰদান কৰিব লাগিব। আমাক আজিও দিয়ে বকেয়া দিয়া নাই। গতিকে আমি আমাৰ সরকারক, শিক্ষা বিভাগক, মুখ্যমন্ত্রী মহোদয়ক আহ্বান জানাইছো যাতে তেখেতসকলে আমার এই 40,000 শিক্ষকক ন্যায় প্রদান করে আমার শিক্ষা ব্যবস্থাক আগবাই নিয়াত তেখেতসকলে সহযোগ করে। আমাক রাজনৈতিকভাবে আমাক আজি ঠগিছে, আমাক আজি মানে আমাক আমি জানি হত্যাকারী আমাক এনেকুৱা ব্যবহার করেছে। আমি বহুত দুঃখ পাইছো। একচুয়ালি আমি আমার প্রাপ্যখিনি বিচাৰিছো, আমি কষ্ট করেছো, আমি আমার প্রাপ্যখিনি বিচাৰিছো, সেই প্রাপ্যখিনি আমি পোৱা নাই। আমাক প্রাপ্যখিনি দিয়ক, আমাক শিক্ষক হিসাবে সন্মান করক, আমি এইখিনি বিচাৰিছো। আজি অসমৰ 40,000 টেট শিক্ষক আহি ইয়াতে উপস্থিত হব। 40,000 টেট শিক্ষকক কিন্তু যেতিয়া প্রশাসনে বাধা দিব যে পাৰিব মোৰ আশা খং। আমি এতিয়া কাৰ্যসূচীত উপস্থিত হৈছিলোঁহে, আমাৰ কাৰ্যসূচী চলাই নাই কিন্তু আমাক আক্রোশমূলকভাবে আসলে বাছত তুলি আমাক বেলেগ ঠাইলৈ নিয়াৰ ব্যৱস্থা কৰিছে। আমি ইয়াতে শান্তিপূর্ণভাবে আমি থিয় হৈ আছিলোঁ। আমাৰ ধৰণা আছিলে, ধৰক আমাৰ এইটো ভেনুৱে আছিলে কিন্তু তেওঁলোকে আমাৰ সময় নোহোৱা লৈকে জোর জবস্তি আমাক বাসত উঠাই লৈ করবালে মানে ভেকু ভাওনা করে সেই জায়গাত লৈ গৈ আছে। আমি অনুরোধ করার পিছতো এই কথা আমার শোনা নাই। আমি শিক্ষক প্রেসিডেন্ট আমার প্রাপ্য আদায় দিয়ক।